Hello friends, welcome to Gain Knowledge. Newborn baby babe thunder din olop kothin hoi jay. Karon teolukor babe etu ekebare notun environment hoi. He babe teoluke bohut hunkale bemarotu pore. Sordi, ka, jor hua newborn baby babe common problem hoi. Kintu kisuman kotha mon dile, jotno lole, dekhibo je baby thanda din bohut dhuniya koi par hoi goise. Other video kisuman tips share kora hobo jibur apunar babe bohut helpful hobo pare video tit kua hobo newborn babyr skinor kidore care lobo lage teoluko kiman dinor mure mure aru kidore ga dhuabo lage next baby kidore malish koribo lage aru hokolutkoi important point newborn babyk thandar dinot ki ki koribo nalage tente ahok video start koru Video start korar agote etialoke jodi amar channel subscribe kora nai tente parenting related amar hokolubur video sabor babe tolot thoka ronga rongor subscribe button tu tipi channel tu subscribe kori dibo newborn baby k dui jini dinor mure mure gadhualu sufficient hoy kintu baby poriskar porisonotar proti beshi monojog dibo lagibo jetia baby diaper change koribo tat bhal dore clean koribo Baby jodi gakhir khaunte uliyai dise, bomi kori dise, tene khetrot kapur holai dibo, dingi buku bhal dore sofa kori dibo. Babyk malish korar pasot, babyk tita kapurere muhari dibo, jodi he ga nudhuai. Ga mosi dile freshness feel kore, aru thanda logar prao basibo. Sadharonote, babyk thanda botahor pora horirot beshi thanda humai. Aru mon dibo, thandar dinot babyk 5 মিনিটত কই বেছি গা ধুৱাব নালাগে আৰু যদি বেবীৰ সৰ্দি কাহ হৈছে তেনে ক্ষেত্ৰত গা নুধুৱাব কুহুমিয়া পানীত কটন কাপোৰ টিয়াই লৈ গা মুহাৰি দিব নেক্সট পইণ্টটো হৈছে বেবীক মালিশ কেবাৰ কৰিব লাগে আৰু কেনেকৈ কৰিব লাগে ঠাণ্ডাৰ দিনত বেবীক মালিশ দিনটো দুবাৰ কৰিব পাৰে বেবী আগবেলাৰ মালিশ যেতিয়া ৰোদ ভালদৰে উলাই এৰাউণ্ড 11টা 12টা বজাত কৰিব আৰু বাহিৰত ৰোডত লৈ গৈ মালিশ কৰিব নালাগে যদি বাহিৰত মালিশ কৰিব তেন্তে বাহিৰৰ ঠাণ্ডা বতা বেবীৰ গাত লাগিব মালিশ কৰোতে তেল কুহুমিয়া গৰম কৰিব যাৰ পৰা ঠাণ্ডাত বেবীয়ে গৰম পাব বাদাম ৰগন তেল অলিভ অইল বা দেশী ঘি ইউজ কৰিব পাৰে যদি কোনোবা দিনা মালিশ কৰিবলৈ সময় নাপালে তেন্তে ভৰিৰ তলুৱা পেট কপাল আৰু কানৰ পাছফালৰ অংশত অলপ হলেও মালিশ কৰি দিব কাৰণ ইয়াৰ পৰা বেবীয়ে গৰম পায় আৰু বেবী ফ্ৰেছ ফিল কৰে নেক্সট পইণ্টটো হৈছে বেবীৰ স্কিন কেয়াৰ কিদৰে ল'ব লাগে প্ৰথমতে বেবীক বেছি গৰম পানীত গা ধুৱাব নালাগে ইয়াৰ পৰা বেবীৰ স্কিন বহুত হুকান খহটা হৈ যায় কুহুমিয়া পানীতে গা ধুৱাব লাগে বেছি গৰম পানীত গা ধুৱাব নালাগে যেতিয়া বেবীক উলৰ কাপোৰ পিন্ধাব মন কৰিব তলত কটন কাপোৰ নিশ্চয় পিন্ধাব নহলে বেবীৰ গাত ৰঙা ৰঙা গুটি হোৱাৰ সম্ভাৱনা আহি যাব কাৰণ বেবীৰ স্কিন বহুত সফট হয় নেক্সট পইণ্টটো হৈছে যদি বেবীৰ ৰেগুলাৰ মালিশ কৰে স্পেশালি ডাঠ তেলেৰে যেনে বাদাম ৰগন তেলেৰে মালিশ কৰিব পাৰে তেনে কৰিলে বেবীৰ স্কিন ময়চৰাইজ হৈ থাকে বেবীক যিয়ে ময়চৰাইজাৰ ক্ৰীম লগাব ভাল কোৱালিটিৰ হ'ব লাগে নেচাৰেল হ'ব লাগে এতিয়া জানো আহক ঠাণ্ডাৰ দিনত বেবীৰ লগত কি কি কৰিব নালাগে বাহিৰত যদি পাতলকৈও বতাহ দি আছে বেবীক বাহিৰলৈ লৈ নাযাব বেবীক সাধাৰণতে কাণ মূৰ ভৰিৰ পৰা বেছিকৈ ঠাণ্ডা লাগে এইবোৰ এৰিয়া ঢাকি ৰাখিব লাগে ৰাতি যদি বহুত ঠাণ্ডা পৰিছে তেনেকুৱা কেছত কটনৰ টুপি পিন্ধাই হোৱাব কাৰণ কেবাবাৰো বেবীয়ে ব্লেংকেটৰ পৰা বাহিৰ ওলাই যায় আৰু ঠাণ্ডা লগাৰ চান্স বাঢ়ি যায় এইবোৰ কথাৰ মনোযোগ দিলে বেবীক ঠাণ্ডাৰ দিনত চৰ্দি কাহ জ্বৰ হোৱাৰ পৰা বচাব পাৰিব আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ' হেল্পফুল লাগিলে প্লিজ আমাৰ চেনেল লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব ধন্যবাদ